আৰু এতিয়া বাজে পাঁচটা, পাঁচটা উঠিয়ে মানে মই ৰাতিপুৱা এনেকুৱা দৃশ্য দেখা পালোঁ, মানে ইমানে ধুমুহা আৰু বৰষুণ দিছিলে ৰাতিপুৱা, ক'ব নোৱাৰি আৰু দেখিব পাৰিছে গছবিলাক ইমানে মানে লৰি আছে ধুমুহাত আৰু বৰষুণ দি আছে যিহেতু, সেইকাৰণে ভাবিলোঁ কাম বনটোকে কৰিব নোৱাৰোঁ, তো চাহ কাপকে আগত খাই লওঁ, তাৰপিছত বাকীখিনি কাম কৰিম বৰষুণ এৰিলে। আৰু এইফালে বৰষুণ নেৰেই তথাপিও মানে কামবোৰ কৰিব লাগিব যিহেতু টাইমটো বহুতে হ'ল, 10টামান বাজিছে চাগে, সেইকাৰণে ভাবিলোঁ নহ'ব কামখিনি কৰিব লাগিব তিতিৰিতি বৰষুণত, সেইবাবে মানে এনেকৈ ওলালোঁ আৰু। আৰু আজি গাটো অকণমান ভাল নহয়, কিয় বা ভাল লাগি নাই, মানে কাম কৰিব মন যোৱা, তথাপিও নিজৰ কামটো কৰিবই লাগিব, মন নগ'লেও বা গাটো ভাল নালাগিলেও কৰিবই লাগিব, বৰষুণে আহক বা ধুমুহাই আহক আমাৰ কাম আমি নিজে কৰিবই লাগিব। তো এনেকৈ কৰিলোঁ আৰু, যিহেতু কৰিবই লাগিব আৰু টাইম হ'লে আৰু বেছি ভালহে নালাগিব কৰিব, সেইকাৰণে ভাবিলোঁ মই তিতি তিতি আকৌ কামখিনি কৰিয়ে লওঁ, তাৰপিছত একেবাৰে গা পা ধুই আপোনালোকক লগ পাম, সেইকাৰণে কামখিনি কৰিব আহিলোঁ। আৰু এয়া চোতালখন সাৰিলে হ'ল আৰু, গা পা ধুই ল'ম, কাপোৰ নাই আজি ধুবলগীয়া, তো বৰষুণো আহি আছে সেইকাৰণে ভাবিছোঁ আজি কাপোৰো নুধু, তো গা ধুই লগ পাই আছোঁ। নমস্কাৰ বন্ধু বান্ধৱীসকল, কি খবৰ আপোনালোকৰ? আশা কৰোঁ চবৰে ভাল। মোৰ অন্য দুজন মিতালৈ আপোনালোকক আকৌ এবাৰ স্বাগতম জনাইছোঁ। আৰু এতিয়া 11:15 বাজিল আৰু ৰাতিপুৱা গোটেই কামখিনি কৰিলোঁ, গা পা ধুই পূজা চূজা কৰি একেবাৰে আহিলোঁ আৰু এতিয়া বনাম ভাত। মানে বৰষুণ বহুতেই দি আছিল আজি ৰাতিপুৱাৰ পৰা, একেবাৰে বতাহ ধুমুহা বৰষুণ একেবাৰে চব একেলগে আহিছিল, সেইকাৰণে মানে আজি দেৰিয়ে হ'ল কাম কৰা আৰু গা ধোৱা, সেইকাৰণে এতিয়া অলপ আগত পূজা চূজা কৰি আহিলোঁ। তো এতিয়া ভিডিঅ'টো ষ্টাৰ্ট কৰি লাষ্টলৈকে চাই যাব, চেনেলটো যদি নতুন আহিছে তেনেহ'লে ছাবস্ক্ৰাইব কৰি দিব মোৰ ফেমিলিত। আপোনালোক সোনকালে যিসকলে নতুন আছে আপোনালোক সোনকালে মোৰ ফেমিলি জইন হোৱা আৰু এইটো চাই থাকিব ভিডিঅ'টো লাষ্টলৈকে। আৰু এইফালে মই পিঁয়াজখিনি ভাজি আছোঁ আৰু এইফালে মই বিলাহী এটা কাটি লৈছোঁ, কাটিখিনি দি দিলোঁ পিঁয়াজখিনিৰ লগত আৰু এইখিনি অলপ সময় মই ভাজিম, ইয়াত নিমখ আৰু হালধি দি এইখিনি অকণমান সময় ভাজিম, বিলাহীখিনি নগলালৈকে ভালকৈ ভাজি থাকিম। আৰু আজি মই এটা বেলেগ চব্জি বনাম, মানে আলু আৰু কণী, এটা কণী ভাজি ল'ম, সেই কণীটোৰে আজি মই বিলাহী আলুৰ লগত মানে জোল বনাম। তো এইফালে মই হালধি নিমখ দি অকণমান সময় ভাজি ল'ম, ভালকৈ গলি যোৱালৈকে ভাজি ল'ম আৰু তাৰপিছত আলুখিনি দি ল'ম। তো তেনেকৈ এটা জোল বনাম আৰু এইখিনি ভজা হৈয়ে গ'ল, তো আলুখিনি সিজাই থৈছোঁ, সেইখিনি দি দিম। আৰু এইফালে মই কণী এটা ভাজি থৈছোঁ, এয়া আমাৰ ঘৰৰে কণী, মই এটাই দিছোঁ কাৰণ ইমান মোক কণী খাই মানে ভাল নাপাওঁ, সেইকাৰণে মই এটা কণী এনেকৈ ভাজি জোল বনাম। তো এয়া আলু সিজাই থৈছোঁ কেইটামান, এই আলুকেইটা এতিয়া দি দিলোঁ, এনেকৈ দি ভালকৈ মানে মছলা পাতি দি ভাজি ল'ম আৰু, মছলা পাতি মানে একো নিৰীহ মছলা, জিৰা গুড়া আৰু জলকীয়া গুড়ি অকণমান দি কেনে এইখিনি মই ভালকৈ ভাজি ল'ম। ভাজি কিনে পানী দি অকণমান উতলিবলৈ দিম পানীখিনি, তাৰপিছত মই কণীৰ ভজা কণীখিনি তাত দি দিম, মানে দি কিনে অকণমান সময় উতলাই এইখিনি মই একেবাৰে কিবা কৰি থ'ম, বন্ধ কৰি থ'ম। আৰু এইফালে দেখিছে মই অকণমান জিৰা গুড়ি দি দিছোঁ আৰু একো আদা নহৰু একো দিয়া নাই, জিৰা গুড়ি আৰু জলকীয়া গুড়ি, দেখিছে জলকীয়া গুড়ি আৰু জিৰা গুড়ি দি দিছোঁ। আৰু এইখিনি হৈ গ'ল, এতিয়া মই পানী দিম, ভজা হৈ গ'ল ভালকৈ, এইখিনি মই এতিয়া পানী দিম, পানী দি কেনে অকণমান সময় উতলিবলৈ দিম, তাৰপিছত কণীখিনি ঢালি দিম। কণী যিটো মই কণী ভাজিছোঁ সেই কণীখিনি মই ইয়াত ঢালি উতলাই অকণমান সময় উতলাই দুই মিনিটমান উতলাই তাৰপিছত এইখিনি মই বন্ধ কৰি দিম। তো তাৰপিছত বনাম মই আৰু এটা চব্জি, আৰু এইফালে উতলিছে আৰু এয়া মই কণীখিনি, ভজা কণীখিনি ইয়াত দি দিম ঢালি, তাৰপিছত অকণমান সময় উতলাই এইখিনি বন্ধ কৰি দিম, তাৰপিছত মই বনাম অমিতাৰ চব্জি। এয়া অমিতা লৈছোঁ কাটি আলু দি, আৰু এইফালে চয়াবিন আৰু এইফালে আছে বুট, এইখিনি দি মানে এটা চব্জি বনাম, মানে এনেকৈ খাব বহুতেই ভাল লাগে, চয়াবিন আৰু বুট দিলে বহুতেই ভাল লাগে খাব, সেইকাৰণে মই এনেকৈ লৈছোঁ, কালি আনিছোঁ অমিতাটো। আৰু এইফালে আলু আৰু কণীৰ জোলটো হৈ গ'ল, আৰু এইফালে মই ভাত বহাই দিছোঁ, এই দুটা হৈ গ'ল আৰু এতিয়া বনাই আছোঁ মই অমিতাৰ চব্জিখিনি। এয়া বুট চয়াবিন গোটেইখিনি দি দিলোঁ আৰু এইখিনি অকণমান সময় ভাজি মই ইয়াত পানী দি দিম। তো এইফালে চব্জি বনাই আছোঁ আৰু আলু আৰু বিলাহীৰ চব্জিটো হৈ গ'ল, ভাতটো হৈ গৈছে, তো এইখিনি হ'লে ভাত খাম, খাই কিনে আপোনালোকক লগ পাই আছোঁ। আৰু এতিয়া ৰ'দো ওলালে, মানে কাপোৰবিলাক গোটেই মেলি দিলোঁ, কালিৰ কাপোৰবিলাকো শুকান আছিলে, তো সেইবিলাকো দিলোঁ। আৰু
চবজি বনাই আছোঁ, তো এইখিনি হৈ যাওক, তাৰপিছত খাই কিনে আপোনালোকক লগ পাইছোঁ আৰু। আৰু ইফালে বেটিকো গা ধুৱাই দিলোঁ, তাই গা পা ধুই আহিলে, তো চাই থাকিব। আৰু এইফালে অমিতাৰ চব্জিখিনি হৈ গ'ল, এইখিনি মই এতিয়া বাঢ়ি ল'ম ভাতখিনিও। আৰু এফালে আছে আলু আৰু কণী জোলটো, আলু আৰু কণী এনেকৈ বনাই খাব মই ভাল পাওঁ, মানে এটা কণী এনেকৈ আলু দি জোল খোৱাতকৈ মানে এনেকৈ ভাজি কিনে বনালে বহুতেই ভাল লাগে, সোৱাদটোও বেলেগ ধৰণৰ হয়, মানে মই এতিয়া ক'তো দেখা নাই, মই নিজেই বনোৱা মানে এইটো, আপোনালোকে বনাই খাবচোন ধুনীয়া লাগে খাবলৈ। তো ভাতখিনি আগত খাই লওঁ। ভাত খাই আহিলোঁ, কিন্তু অৱস্থা মোৰ একেবাৰে বেয়া, একেবাৰে মূৰটো ঘূৰাই আছে, আৰু এইফালে চাব পাৰে পুৰা ঘাম ওলাই আছে, মানে ইমানে মূৰ ঘূৰাইছে, মূৰ ঘূৰাই তেনেকুৱা হয় ন, গৰম লাগে, ঘাম ওলাই তেনেকুৱা ধৰণৰ, মানে একেবাৰে দেহাটো বেয়া লাগি আছে। আৰু অলপ আগতে মই অলপ ভাল আছিলোঁ, এতিয়া একেবাৰে ভাত খাব বহি আৰু খাব নোৱাৰিলোঁ, তো এনেকুৱা অৱস্থা হৈছে। তো অকণমান এতিয়া ৰেষ্ট ল'ম, মানে শুম, ৰাতি দেৰিকৈ শোৱা হয় যে সেইকাৰণে নেকি দেহাটো মানে গাটো অকণমান বেয়া লাগি আছে। ৰাতি 12 বাজে, মানে ভিডিঅ' অকণমান এডিট কৰোঁতে মানে ভাত বনাওঁ টাইম নাপাওঁ, 12 মানে ভিডিঅ' এডিট কৰোঁ আৰু তেনেকৈ মানে শোৱা একেবাৰে ৰাতি হৈ যায়, আৰু ৰাতিপুৱাটো সোনকালে উঠিব লাগে, 6:30-7 উঠিব লাগে, তো সেইকাৰণে কিজানি এনেকুৱা অৱস্থা হৈছে। তো অকণমান শুই লওঁ। এতিয়া সন্ধিয়াৰ সময়, মানে হাজবেণ্ডে লৈ আহিলে চাওমিন আৰু বৰা, তো এখন দোকান আছে তাৰ মানে বৰাবিলাক খাব মানে ইমানেই ভাল লাগে, সদায় নাখাওঁ মানে সদায় খোৱা ভাল নহয়, মানে বহুদিনে হ'ল, ভণ্টিও আহিছে, ভণ্টি গ'লে তাক বোলে চাওমিন খাব মন গৈছে, সেইকাৰণে মানে আনিব দিলোঁ, আৰু চাহ আৰু চাওমিন বৰা খাই আছোঁ। তো আজি ভিডিঅ'টো আৰু দীঘল নকৰোঁ, যদি ভাল লাগিছে তেনেহ'লে লাইক এটা কৰি দিব আৰু এটা কমেণ্ট কৰিব, আৰু চেনেল যদি নতুন আছে তেনেহ'লে ছাবস্ক্ৰাইব কৰিব। চোৱাৰ কাৰণে লাষ্টলৈকে ধন্যবাদ সকলোকে।